হেছ সব মই না কলি যা এই আহি গলি ৰাতিপুৱাই মুটো সুবাবলে গাখি চাহৰ লগত সুবাবলে নাহি তো মই চাবলে আহিছো বা তই আজি লৈকে মোক দেখাই নাই তাৰ মানে আজি পিঠিখন চাবলে আহিছো ওয়া তই আকৌ মোৰ পিঠি চাবি কিয় অ পিঠি পোৱা খিলখিলিয়া দাগ বিলাক চাও কিহৰ খিলখিলিয়া দাগ কেকে চাই যে যোৱা তেতিয়া পোৱা হালৱাই চাৰি মাই মাই খিলখিলিয়া দাগ কৰি দিছে তো কেকে চাৰ ইমান খা মোৰ পিঠিৰ খিলখিলিয়া দাগ বহাব কেকে চা যে 10,000 টকা তুমি বৰবাদ কৰি থৈ আহিছা কালি যে কেকে চা আহি গল কেকে চা তোমাক সুধা আহিছে তোমাক বায়ানা ঘৰ খুলে চাপন অৱধাছে বোলে ধুন্দুলি কত গলি গেজি টকত থলি ধুন্দুলি কত গলি মেক্সি তই আজিকালি বৰ কথা কবলৈ হাঁহ পাইছ যে নরেন্দ্র মোদী তেখে প্রধানমন্ত্রী চকিদার কি হব একো গম নাপাইছে না পড়ো এটা কাম করছে কে মোক এটা কথা কইছে কে কে আমার মনিবল কই যে সমানি যে এক নাম কি আছে এ বিদিশা আচ্ছা আউ যে বুয়ানি যে এক নাম কি আছে পাপুর এই বনি এক নাম শিবানী গুটে বিয়েন্ট পাপই শিবানী ভই আছে যে বেলে কথা কমাবলে জায়গাই নি তে সালি পাগল টপা এই ইয়াক মানে আলু কইব আছে দেখো প্রধানমন্ত্রী শিবানী বলে কব হেই শিবানী বলে নক চকিদা ওই গলি তই বা ইমান উধাটো খাই আহিছ মাৰ নেকি মই কৈছে আপুনি বৰবাদ হৈ গৈছে কোনে বৰবাদ কৰিলে আপোনাৰ ঘৈণীয়েকে আছা মোৰ ঘৈণী তোৰ কি হ'ব কবলে মনটো আছে কিন্তু ইচ্ছা নাছে কি হৈছে কচোন আপোনাৰ বৰবাদ কৰি পেলাইছে চা কোনে বৰবাদ কৰিছে কিয় বৰবাদ কৰিছে ক দিয়ক কাণখন দিয়ক হেই মোক ক কৈছো ক কাণেদি নুশুনো নহয় মই মুখেদি ক কি কৰি আছে গেটৰ সন্মুখত চকীদাৰী মোৰ গেটৰ মুখত চকীদাৰ থাকিব লগা হ'ল যে এতিয়া হ'ল দেশত এই চকীদাৰী প্ৰথা চলিছে হয়নে অঁ অলপ আগতে নিউজটো চাওঁতেহে গম পালোঁ মই তুমিও চাওঁছো গম পাবা মই আকৌ বেলেগ এটা কাৰ্যসূচী আৰম্ভ কৰিম কি কাৰ্যসূচী ফালন কাৰ্যসূচী আহক এই ফালন কাৰ্যসূচীটো আকৌ কি কি কৰি আছা মেনকা কোন মেনকা তোমাকে মৰমত মাতিছে আজিনো এ মুলে ইমান মৰম লাগিল নে নেলাগিব নে তুমি গিৰি এৰাৰ কিমান উন্নতিৰ কথা চিন্তা কৰি আছা বহাচোন দুই মিনিট কথা পাতো কৃষ্ণ লাজ লাগে পায় মানুহে দেখিলে কি বুলি ক'ব এই বাহ বায়ানৰ ঘৰক খোল কি হ'লনো প্ৰশ্ন নকৰিবা এই নহৰু ফুটাটো ক'ত গ'ল কোন নহৰু ফুটা ককায়েৰে নাজানো মই দুইটা বেডৰুমলৈ আহা আহিলি নে তই গৈছো ১,০০,০০০ টকা লাগে আ ১,০০,০০০ টকা লাগে বায়নগৰক খোল টিকেট খোল পোষ্টত আহিছিল কাৰণে কথা কবলৈ আহিছে ডাবুলেম লগ লাগি মোক পৰা সোণা লগাই দিলো এই ভণ্টী গোটৰ পইচা পৰা আহে দিছিলে ভনীয়েকৰ কয়লা বিজনেছ আছে দিন বেয়া আছে কিবা এটা হ'ল হ'ল আৰু তেনেকে ক'লে মোৰ 10,000 টকা ঘূৰি আহিব যোৱা পইচা নোৱাৰো ক'ত আহিব বাদ দিয়া আৰু কথা কবলৈ আহিছে এয়া যেন 10,000 টকা নহয় গাঁৱৰ সাধাৰণ ভোজ এটা খাই গেছহে এৰিছে ইমান বেয়া কথা কৈছেনে আপুনি আৰু কম 10,000 টকা ঘটাটোহে জানে
এটা হল আৰু নেক্সট টাইম নহয় এবাৰলে মাফ কৰি দিয়ক মোক এবাৰলে মোক মাফ কৰি দিয়ক শেষ কৰি দিলি তহত দুইটাই মোক বেলেগৰ ঘৈণীয়েকে গিৰিয়েকৰ উন্নতিৰ জখলা বনায় মই যি এডাল বনাইছো তাকো কাটিছ দুইটাই আহি আছো ৰহ মই শ্ৰী নিজৰ নিজৰ নাম কোৱা মই মণিকা দনিয়া মই মুকুতা ডেকা কীৰ্তনত ধৰি শপত খাইছো আজিৰ পৰা কৃষ্ণ কমল খাটনি আৰু জেপ লুৰুকা বন্ধ মাইকী মানুহৰ মাত শুনা নাই মাইকী মানুহৰ মাত শুনা নাই জেপ লুৰুকা বন্ধ হাঁচতীয়া ধনৰ চুনা নলগাওঁ আৰু যদি জানি শুনিও কেতিয়াবা ভুল কৰো যি শাস্তি দিয়া মূৰ পাতি ল'ম যোৱা ধুনীয়াকে স্পেচিয়েল চাহ একাপ লৈ এনেকে যোৱা যোৱাই মই মানে কৈছিলো একো নুশুনো ধুনীয়াকে চৰবত এগিলাচ বনাই আনক একেলগে জানো চাহে আৰু চৰবতে খাবা শপত খাইছো কীৰ্তনত ধৰি যোৱাৰ মুখে মুখে কথা নকওঁ খাওক মই আনিম দিয়া দহ হাজাৰ টকাটো ৰিটাৰ্ণ নাপাওঁ অলপ দিন অন্তত দুইটাকে খটুৱাব পাৰিম কৃষ্ণ প্ৰভু দাই নধৰিব আৰু আই হ'লনে নাই আই হ'ল যোৱা